অপরাধ অনুসন্ধান সহযোগ কৰিছে গডরেজ এক্সপার্ট ইজি রাহু স্টাইন মে 5 মিনিটস মে দুস্তলে মগজুতে ঠাই পায় অপরাধে লোভ লালসা দলিয়াই দিয়ে নিজর বিবেককে দুস্তলে মগজুতে ঠাই পায় অপরাধে বিবেককে বিনাশৰে কালতে হয় বাবলুৰ মৃত্যুৰ আসল ৰহস্য উদঘাটন কৰিবই লাগিব। কি কৰিম এইবিলাক কৰি? মোৰ ল'ৰাটোৱে যেতিয়া জীয়াই নাথাকিল, যিয়ে তোমাৰ ল'ৰাটো হত্যা কৰিছে সিহঁতকো উচিত শাস্তি দিবই লাগিব। বাবলুতে কি কৰিছ এইবোৰ? মোক পইচা লাগে, নহ'লে মই ঘৰ জ্বলাই দিম। বাবলুতে এনেকুৱা নকৰিবি। মোক পইচা দে, মোক দিবি নে নাই? পইচা দে, দিবি নে নাই? মেডাম, কেতিয়াবা কেতিয়াবাতো মোৰ ল'ৰাটো তাৰপিছত মই মন বান্ধিলো। মই ভাবিলো যেনেকে হলেও ভাল কৰিমেই, মই তাক ড্ৰাগছৰ কবলৰ পৰা উদ্ধাৰ কৰিমেই। ওচৰ চুবুৰীয়াৰ পৰামৰ্শ মতে মই তাক ৰিহাব চেণ্টাৰত থ'ম বুলি ভাবিলোঁ। আৰু যোৱা ফেব্ৰুৱাৰী মাহত মই তাক গুৱাহাটীৰ ৰিহাব চেণ্টাৰত লৈ গৈছিলোঁ। আপুনি চিন্তা নকৰিব, আমি আপোনাৰ ল'ৰাক সুস্থ কৰি তুলিবলৈ সম্পূৰ্ণৰূপে চেষ্টা কৰিম। আমাৰ ইয়াত এনেকুৱা ল'ৰাটো আহে, আমি এওঁলোকক আমাৰ চেণ্টাৰত সুস্থ কৰিবলৈ যত্ন কৰোঁ। আমাৰ চেণ্টাৰৰ পৰা বহুত ল'ৰা ছোৱালী এনেদৰে ওলাই গৈ ভাল হোৱাৰ ৰেকৰ্ড আছে। আপুনি হওক, আমাৰ ৰিহেব চেণ্টাৰলৈ আনি বহুত ভাল কাম কৰিলে। মাত্ৰ সি সুস্থ হৈ ঘৰলৈ উভতি গ'লেই হ'ল। সি মোৰ একমাত্ৰ ল'ৰা, তাৰ বাহিৰে মোৰ কোনো নাই। আপুনি চিন্তা নকৰিব, আপোনাৰ ল'ৰা সম্পূৰ্ণ সুস্থ হৈ ঘৰলৈ উভতিব।
বাবলু বল বাবলু তোক মই ঘরলে নিবলে আহিছো মা মই আর কোনো দিনে এইবিলাক বস্তু না খাও মই ভাল হম মই পড়িম আর মই কেতিয়াও তোমাক অশান্তি নকৰো ভেরি গুড বয় ভাল বেয়া বিচার কৰিব পৰা হলা নহয় তুমি এতিয়াৰ পৰা তুমি ভাল কৈ থাকিবা সিহঁতে ৰিহাব চেণ্টাৰৰ পৰা মোক নিজেই ফোন কৰি কৈছিলে যে আপোনাৰ ল'ৰা বাবলু এতিয়া সম্পূৰ্ণ সুস্থ সি আৰু কোনো দিনেই এইবিলাকত মুখ নিদিয়ে আৰু তেতিয়া মই লগে লগে ৰিহাব চেণ্টাৰলৈ গৈছিলোঁ তাক উভতাই আনিবলৈ মোৰ মনত আছে মেডাম সিহঁতে ৰিহাব চেণ্টাৰৰ পৰা মোক নিজেই ফোন কৰি কৈছিলে যে আপোনাৰ ল'ৰা বাবলু এতিয়া সম্পূৰ্ণ সুস্থ সি আৰু কোনো দিনেই এইবিলাকত মুখ নিদিয়ে আৰু তেতিয়া মই লগে লগে ৰিহাব চেণ্টাৰলৈ গৈছিলোঁ তাক উভতাই আনিবলৈ আৰু তেতিয়া সি মোক নিজেই কৈছিলে মা পাবলু পাবলু বল বাবলু তোক মই ঘরলে নিবলে আহিছো মা মই আর কোনো দিনে এইবিলাক বস্তু না খাও মই ভাল হম মই পড়িম আর মই কেতিয়াও তোমাক অশান্তি নকৰো ভেরি গুড বয় ভাল বেয়া বিচার কৰিব পৰা হলা নহয় তুমি এতিয়াৰ পৰা তুমি ভাল কৈ থাকিবা থ্যাংক ইউ স্যার আপুনি মোক এটা নতুন জীবন দিলে হব দিয়া এতিয়াৰ পৰা তুমি এটা নতুন জীবন আৰম্ভ কৰা ফোন কৰি থাকিবা কিন্তু হা হব স্যার যোৱা আহিছো বাবলু যদি ৰিহেবৰ পৰা ভাল হৈয়ে ওলাই আহিছিল তেনেহ'লে মৃত্যু হ'ল কেনেকৈ নে সি আহি আকৌ ডাক্তৰৰ কবলত পৰিল আজি কিছুদিনৰ আগতে মই বাবলুক ৰিহাব চেণ্টাৰৰ পৰা ঘৰলৈ লৈ আহিছিলোঁ বাবলু সঁচাকৈ ইমান সলনি হৈ গৈছিল যে মই সেই কথা আপোনালোকক বুজাব নোৱাৰিম সি সন্ধ্যা আবেলি কলোকো নাযায় সি ঘৰতে থাকি পঢ়া শুনা কৰে আৰু আজৰি সময়খিনি মোক ঘৰুৱা কামত লাগি দিয়ে বাহিৰা কিতাপ পঢ়ে তেতিয়াহ'লে সেইদিনাখন বাবলু ঘৰৰ পৰা ক'লৈ ওলাই গৈছে ছাৰ মই 20,000 টকা দি তাক এটা ভাল মোবাইল কিনি দিছিলোঁ আৰু সি ড্ৰাগছ খাবলৈ পইচাৰ অভাৱত পৰি 300 টকাত সেই মোবাইলটো বন্ধ কৰি থৈ ড্ৰাগছ খাইছিল আচ্ছা বুজিলোঁ
তার মানে যার পৰা মোবাইলটো আনিবলৈ গৈছিল সেই লৰাজনেই বাবলুক হত্যা কৰিলে। মোৰ মনে তাকে কৈছে মেম, এয়া হত্যাই হয়। ড্রাগস খাবলে পয়সার অভাব পড়ে 300 টাকাত সেই মোবাইলটো বন্ধ করে থই ড্রাগস খাইছিল। সেদিন রাতিপুৱা সি মোক কৈছিলে যে 300 টাকা দি মোবাইলটো লৰাজনৰ পৰা লৈ আহিব। মই তাক মানাও কৰিছিলোঁ যে সি তালৈ যাব নালাগে, কিন্তু সি মোক চিন্তা নকৰিবলৈ কৈ সোনকালে ঘূৰি আহিম বুলি কৈ গুচি গ'ল। বাবলু ঘরলে উভতি নাহা দেখি চিন্তা করি মই একোৱে কলো আৰু তাৰপাছত আচ্ছা বুঝিলো, তার মানে যার পর মোবাইলটো আনিবলে গৈছিল সেই লড়াজনেই বাবলুক হত্যা করলে। মোর মনেও তাকে কৈছে মেম, এয়া হত্যাই হয়। তার পোস্টমর্টম রিপোর্টতো আঘাতের চিহ্ন পোৱা গৈছে। লড়াজনের ঘর কত, কি নাম, কিবা কৈছিল নেকি আপনার? এটা কথা, যিজন লৰাই বাবলুক ৰিক্সাত তুলি আনিছিল সেই লৰাজনক দেখিলে আপুনি চিনি পাব নেকি? পাম মেডাম। আচ্ছা, আপোনাৰ অঞ্চলত ড্ৰাগছ বিক্ৰী কৰা কিবা চেণ্টাৰৰ কথা আপুনি গম পায় নেকি? জানো। ঠিক আছে, আপুনি এড্রেসটো ইয়াত লিখি থৈ যাওক, তালৈ গলে সকলো কথা ভালকৈ গম পোৱা যাব। বিশ্বনগর চারিআলি, সেই অঞ্চলরে কোনোবা এটা ঠাইত বিক্রী করে, মই প্রপার এড্রেসটো নাজানো। ওকে, আপুনি এতিয়া যাওক, প্রয়োজন হলে মই আপোনাক আকৌ মাতি পঠিয়াম। ওকে ম্যাডাম। এক মিনিট, আপনি এফআইআরখনতো একটা সিগনেচার করে দিয়ে থাক। মনিকা বৰুৱাৰ কথা মতেই বাবলু হত্যাকাণ্ডৰ তদন্ত চলিল। ড্ৰাগছ সন্দেহযুক্ত এলেকাত আৰক্ষীৰ অভিযান তীব্ৰ হ'ল। মাল বে,
মজা লাগিছে বে। মজা লাগিছে মজা। ড্ৰাগছৰ ব্যৱসায় কৰি তহঁতি নতুনকৈ উঠি অহা ল'ৰা ছোৱালীবোৰক ধ্বংস কৰি দিম বুলি ভাবিছিলি ন? হা, কিবা সুধি আছো, মুখ খুলি নকওঁ কিয়? ক, তই বাবলুক কিয় আৰু কেনেকৈ মাৰিছিলি? মই নাই মৰা। অপৰাধ অনুসন্ধান সহযোগ কৰিলে গডৰেজ এক্সপাৰ্ট ইজি ৰহু ষ্টাইনমে 5 মিনিটছ মে।